মানৱতাৰ বিৰুদ্ধে অপৰাধ। 26 ছেকেণ্ডৰ এটা ভাইৰেল ভিডিঅ'। উত্তাল সমগ্ৰ দেশ। বেইজ্জতি পুৰে দেশ কি হৈ ৰহি হে। 140 কৰোৰ দেশবাসীক সৰ্বসাৰ হোনা পৰা। আৰু মই দেশবাসীক বিশ্বাস দিলানা চাহতা হওঁ। কিছি ভি গুনাহগার কো বখশা নাই যায়েগা। এই ভিডিঅ'টোৱে উদঙাই দিলে মণিপুৰ হিংসাৰ চৰমতম ছবিখন। 4 মে'ত সংঘটিত জঘন্য ঘটনাটো পোহৰলৈ আনিলে ভাইৰেল ভিডিঅ'টোৱে। আৰু তাৰ পিছতে চলিল মণিপুৰৰ জঘন্য ঘটনাটোৰ মূল অভিযুক্তৰ বাসগৃহ। 3গৰাকীকৈ মহিলাক বিবস্ত্ৰ কৰি ৰাজপথত যৌন নিৰ্যাতন আৰু এগৰাকীক গণধৰ্ষণ। গা হিয়ৰি যোৱা সেই ঘটনাটোৰ মূল অভিযুক্ত হৈৰাম হেৰদা সিঙৰ ঘৰ জ্বলি উঠিছে। মহিলাক চৰম নিৰ্যাতনেৰে সমগ্ৰ দেশকে লজ্জানত কৰা ঘটনাটো পোহৰলৈ অহাৰ পিছতে মণিপুৰৰ মহিলা সামাজিক সংগঠন মেৰা বেবীৰ সদস্যসকলে জ্বলাই দিলে মূল অভিযুক্ত হৈৰাম হেৰদা সিঙৰ ঘৰটো। মণিপুৰ আৰক্ষীয়ে বুধবাৰে নিশাই গ্ৰেপ্তাৰ কৰিছে হৈৰাম হেৰদা সিঙক। আৰক্ষীৰ অভিযানত থৌবাল জিলাৰ পৰা গ্ৰেপ্তাৰ হৈছে হেৰদাস। মণিপুৰ আৰক্ষীয়ে বৃহস্পতিবাৰে নিশা পৰ্যন্ত গ্ৰেপ্তাৰ কৰে আন 3 অভিযুক্ত। কেৱল সেয়াই নহয়, ঘটনাৰে জড়িত আৰু বহু জনকো চিনাক্ত কৰিছে আৰক্ষী প্ৰশাসনে। ভিডিঅ'ৰ জৰিয়তে চিনাক্ত কৰা আন আন অভিযুক্তকো গ্ৰেপ্তাৰ কৰিবলৈ অভিযান অব্যাহত ৰাখিছে মণিপুৰ আৰক্ষীয়ে। ৰাজ্যখনৰ 129টা স্থানত তালাচী চকী স্থাপন কৰি মণিপুৰ আৰক্ষীয়ে দিনে নিশাই চলাইছে অভিযান। জঘন্য ঘটনাৰ ব্যতিৰেকে মণিপুৰৰ সংঘৰ্ষত জড়িতৰ অভিযোগত 657 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষীৰ তালাচীত পূব ইম্ফলৰ পৰা জব্দ হৈছে মাৰণাস্ত্ৰ, গোলা বাৰুদ। মণিপুৰৰ ঘটনাক মানৱতাৰ বিৰুদ্ধে অপৰাধ আখ্যা দি দোষীক চৰম শাস্তি দিয়া হ'ব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। Possible all effort to get punish the culprit, the element at the highest punishment up to the capital punishment. We will make all effort to get it. We should make this event at the last against the women's, sisters and elders. ঘটনাৰ অভিযুক্ত কঠোৰতম শাস্তি প্ৰদানৰ পোষকতা কৰিলে মণিপুৰৰ ৰাজ্যপাল মণিকাম টেগৰে। জিতনি জলদি হ সকে উন সারে আরোপি জিনোনে ইস তরহ কা দুষ্কর্ম কিয়া হ্যায় উনকো গ্রেফতার করে অর কড়ি সে কড়ি কারবাই করে অর 18 কো জব রিপোর্ট হুই থি তো অভি তক পুলিশ কে দ্বারা কিউ নেই উসকি যাঁচ করকে অর ওয়েসে আরোপিও কো গ্রেফতার কিয়া গয়া অর ইয়ে বহুত হি দুখদ হ্যায় অর মেনে নির্দেশ দিয়া হ্যায় ডিজিপি কো কি পুলিশ ডিপার্টমেন্ট সে ভি উন অধিকারিও কো ভি নোটিস জারি করে পুছে अगर दोषी है तो उनके ऊपर सख्त कार्रवाई करें। নির্যাতিত মহিলা গৰাকীয়ে প্ৰকাশ কৰা অনুসৰি সেই ঘটনাৰ ভিডিঅ' ৰেকৰ্ডিঙৰ কথা তেওঁলোকে জনা নাছিল, কিন্তু হঠাতে ভাইৰেল হৈ পৰা সেই ভিডিঅ'টোৰ বাবেই তৎপৰ হৈছে মণিপুৰ আৰক্ষী। চলাইছে অভিযান। লক্ষণীয়ভাৱে 4 মে'ৰ ঘটনাটোৰ পিছত 37 দিনে নিৰ্যাতিতা কেইগৰাকীৰ অভিযোগৰ লগতে মণিপুৰৰ কেইবাখনো থানাত ঘটনাটোৰ বিৰুদ্ধে হাজাৰ হাজাৰ অভিযোগ দাখিল হৈছিল। কিন্তু অপরাধীর বিরুদ্ধে কোনো ব্যবস্থা গ্রহণ কৰিব পৰা নাছিল মণিপুৰ আৰক্ষীয়ে। এতিয়া বহুতৰে মনলৈ প্ৰশ্ন আহিছে, মণিপুৰত এনে ঘটনা এয়াই প্ৰথম, এয়াই অন্তিম হয়নে? নিউজ ডেস্ক ৰিপোর্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।